নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? আজি আপোনালোকক মই সৰু এটা জবৰ ইনফৰ্মেশ্যন দিবৰ কাৰণে ভিডিঅ'টো বনালোঁ। জবৰ ইনফৰ্মেশ্যনটো আহিছে গুৱাহাটী কলেজৰ পৰা আহিছে, বামুণি মৈদানত যিটো আছে তাৰ পৰা আহিছে। তেওঁলোকে উল্লেখ কৰিছে যে আপোনালোক পষ্টটোৰ নাম হৈছে জুনিয়ৰ এছিষ্টেণ্ট। তিনিটা পষ্ট আছে, ইউ আৰৰ বাবে এটা আছে, পি ডাব্লিউ ডি হ'ব লাগিব, আৰু ইউ আৰৰ এটা, এছ টি প্লেনৰ এটা বুলি কৈছে তেওঁলোকে। আৰু তেওঁলোকে উল্লেখ কৰিছে কি কি লাগিব, এইচ এছ এল চি, তাৰপিছত আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, আৰু কম্পিউটাৰ ডিপ্ল'মা চাৰ্টিফিকেটখন থকা হ'ব লাগিব। এই গোটেইখিনি আপোনালোকৰ থাকিব লাগিব। তাৰ আৰু সেইখিনি আপোনালোকে যেতিয়া এপ্লাই কৰিব সেইখিনি তেওঁলোক লগত দিব লাগিব। তাৰ বাবে আপোনালোকে এইচ এছ এল চিৰ বেলেগ একো নালাগে, আপোনালোকৰ এজ প্ৰুফৰ কাৰণে বিচাৰিব, আৰু আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ যি আছে আৰু কম্পিউটাৰ ডিপ্ল'মাৰ যি চাৰ্টিফিকেট আছে সেইখিনি তেওঁলোকে বিচাৰিছে। ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ফৰ দ্য ভেকেণ্ট চেংচন পষ্ট বুলি কৈছে, ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট হ'ব, অৰ্থাৎ কোনো ধৰণৰ ইয়াতে পৰীক্ষা আপোনালোকৰ তেওঁলোকে নলয়, ডাইৰেক্ট দিব আপোনালোকৰ। আৰু আপোনালোকে যদি চাকৰিয়াল হয় তেনেহ'লে প্ৰপাৰ চেনেলৰ জৰিয়তে আপোনালোকে তাৰ বাবে আবেদন কৰিব লাগিব। আপোনালোকৰ পি আৰ চি থাকিব লাগিব, আৰু আপোনালোকে এপ্লাই কৰিব বিচাৰিলে 30 ইয়াৰ্চলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। এছ টি এছ চিৰ ক্ষেত্ৰত অলপমান ৰিলেক্সেশ্যন তেওঁলোকে দিব। আৰু আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব, 500 ৰুপিছৰ ডিমাণ্ড ড্ৰাফ্ট এটা কাটিব লাগিব। অনলি ড্ৰন ইন ফেভাৰ অফ প্ৰিন্সিপালক গুৱাহাটী কলেজ বুলি দিছে, ব্ৰাঞ্চটো তেওঁলোকে উল্লেখ কৰি দিছে। তেওঁলোকে নো টি এন ডি এ এভেইলেবল বুলি দিছে, টি এ আৰু ডি এ নিদিয়ে ইণ্টাৰভিউৰ বাবে। আপোনালোকৰ ইণ্টাৰভিউ কৰিব গ'লে যেতিয়া আপোনালোকে ইণ্টাৰভিউৰ বাবে যাব তেতিয়া নিদিয়ে, গতিকে আপোনালোকে বুজিছে চাগে অফলাইন এপ্লাই কৰিব লাগিব ইয়াৰ বাবে আপোনালোকে। আৰু আপোনালোকে যদি ছিলেকশ্যন হয় তেতিয়াহ'লে কল লেটাৰ এনে উল্লেখ কৰিছে, যদি ৰিজেক্ট হয় তেতিয়াহ'লে কল লেটাৰ নিদিব ইণ্টাৰভিউৰ বাবে, আৰু যদি আপোনালোকে ছিলেক্ট হয় তেতিয়া আপোনালোকৰ ইণ্টাৰভিউৰ বাবে তেওঁলোকে মাতিব। গতিকে এইখিনি আছিল আজিৰ ভিডিঅ'টো। যদি আপোনালোকে এই ভিডিঅ' সৰু ভিডিঅ'টো চাই ইনফৰ্মেটিভ পালে তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব নাপাহৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু এই পষ্টটোৰ বাবে আপোনালোকে যদি আবেদন কৰিব বিচাৰে তেনেহ'লে অতি সোনকালে আবেদন কৰিব পাৰিব, অফলাইন আবেদন কৰিব লাগিব। ধন্যবাদ।